উপযুক্ত জনাইছো এটা বিশেষ খবর মাজত রণহিঙা বাজিবর কারণে কেতামান ঘন্টা আছে কিয়নো দেশৰ মাটিৰ প্ৰথমবাৰৰ কাৰণে এবাৰ আন্তৰাষ্ট্ৰীয় ক্ৰিকেটত অংশ ল'ব অসম সন্তান ৰিয়ান পৰাগে আৰু বাংলাদেশৰ বিৰুদ্ধে তিনিখনীয়া যি টি-20 মেটচ আছে টি-20 মেটচত এবাৰ সূৰ্যকুমাৰ যাদৱ বাহিনীয়ে এবাৰ বাংলাদেশক প্ৰতিহত কৰিবৰ কাৰণে বেটে বলে সম্পূৰ্ণ সাজু হৈছে আৰু এই সম্পৰ্কত জনাব বিচাৰিছো এবাৰ কিছু তথ্য কিছু মুহূৰ্তৰ পাছতে আৰম্ভ হ'ব ভাৰত বাংলাদেশৰ টি-20 মেটচ ভাৰত বাংলাদেশৰ আজি টি-20 মেটচৰ প্ৰথমখন খেল বাংলাদেশক প্ৰতিহত কৰিবলৈ সাজু হৈছে সূৰ্য বাহিনী বাংলাদেশৰ বিৰুদ্ধে টিম ইণ্ডিয়াই খেলিব তিনিখনীয়া টি-20 তিনিখনীয়া টি-20 খেলিব 6 অক্টোবৰ 9 অক্টোবৰ আৰু 12 অক্টোবৰত অনুষ্ঠিত হ'ব এই খেলসমূহ এই তিনিখনকৈ খেল অনুষ্ঠিত হ'ব সন্ধিয়া 7 বজাৰ পৰা দৰ্শকে উপভোগ কৰিব পাৰিব এই খেলসমূহ আৰু সন্ধিয়া 7 বজাৰ পৰা অনুষ্ঠিত হ'ব বাংলাদেশ আৰু ভাৰতৰ প্ৰথমখন টি-20 মেটচ অতিথি প্লেটফৰ্ম জিঅ' টিভিত আপোনালোকে চাব পাৰিব এই খেলসমূহ জিম্বাবৱে শ্ৰীলংকাৰ পাছত বাংলাদেশৰ বিৰুদ্ধে তৃতীয়বাৰৰ বাবে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত অসম সন্তান ৰিয়ান পৰাগ ৰিয়ান পৰাগক লৈ যথেষ্ট আশাবাদী হৈ পৰিছে এতিয়া টিম ইণ্ডিয়া কিয়নো ৰিয়ান পৰাগৰ ওচৰত যথেষ্ট শক্তি আছে কিয়নো ৰিয়ান পৰাগে কেৱল বেটিং বিক্ৰমেই যে ৰিয়ান পৰাগৰ ফালৰ পৰা যে দেখুৱাব পৰা শক্তি আছে তেনে নহয় ৰিয়ান পৰাগে এগৰাকী অলৰাউণ্ডাৰ হিচাপে শেহতীয়া পৰ্যায়ত যিটো অৱতাৰ নতুনকৈ ধাৰণ কৰিছে সেই অৱতাৰক লৈ সমগ্ৰ দেশজুৰি চৰ্চা লাভ কৰিছে ক্ৰিকেট অনুৰাগীৰ মাজত সততে ৰিয়ান পৰাগক লৈ বিভিন্ন সময়ত চৰ্চা হৈছে শেহতীয়া পৰ্যায়ত কিয়নো ৰিয়ান পৰাগে হৈছে এনে এগৰাকী টিম ইণ্ডিয়াৰ এগৰাকী ক্ৰিকেটাৰ যিয়ে বেটিং এগৰাকী বেটাৰ হিচাপে আন্তঃৰাষ্ট্ৰীয় ক্ৰিকেটত টিম ইণ্ডিয়াত অন্তৰ্ভুক্ত হৈছিল যদিও শেহতীয়া পৰ্যায়ত এগৰাকী বেটাৰ হিচাপে আত্মপ্ৰকাশ ঘটাৰ সমান্তৰালত এগৰাকী বলাৰ হিচাপেও আত্মপ্ৰকাশ ঘটিছে ৰিয়ান পৰাগৰ কিয়নো অফ স্পিন আৰু লেগ স্পিন এই দুয়োটাই অতি সুন্দৰকৈ ৰিয়ান পৰাগে কৰিব পৰা এগৰাকী উন্নত মানৰ খেলুৱৈ আৰু এই খেলুৱৈগৰাকী অসম সন্তান ৰিয়ান পৰাগক লৈ যথেষ্ট আশাবাদী হৈ পৰিছে আৰু দেশৰ মাটিত ঘৰুৱা মাটিত আজি প্ৰথমবাৰৰ বাবে অসম সন্তান ৰিয়ান পৰাগে আজি প্ৰথমখন টি-20 খেলিব বাংলাদেশৰ বিৰুদ্ধে আৰু ইতিমধ্যে সূৰ্যকুমাৰ বাহিনী ইতিমধ্যে সাজু হৈ পৰিছে কিছুদিনৰ পূৰ্বে BCCI ফালৰ পৰা ঘোষণা কৰা হৈছিল 15-জনীয়া তালিকা সেই তালিকাত কোন কোন আছে আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিম এই 15-জনীয়া তালিকাত আছিল সূৰ্যকুমাৰ যাদৱ কেপ্টেইন হিচাপে আছে অভিষেক শৰ্মা আছে সঞ্জু ছেমছন আছিল উইকেট কিপাৰ ৰিংকু সিং আছিল হাৰ্দিক পাণ্ডিয়া আছিল ৰিয়ান পৰাগ নীতিশ কুমাৰ ৰেড্ডি শিৱম দুবে ৱাশ্বিংটন সুন্দৰ ৰবি বিষ্ণয় বৰুণ চক্ৰৱৰ্তী জিতেশ শৰ্মা অৰ্জদীপ সিং হৰ্ষিত ৰাণা আৰু মায়ংক যাদৱ এই 15-গৰাকী খেলুৱৈৰ নাম ইতিমধ্যে BCCI ফালৰ পৰা ৰাজহুৱা কৰিছিল বাংলাদেশৰ বিৰুদ্ধে টি-20 মেটচত অংশ ল'বৰ কাৰণে কিন্তু আজিৰ দিনটো দেখা পোৱা গৈছে যে ৰিয়ান পৰাগক লৈ অসমত বিশেষকৈ সংবাদ মাধ্যমত চৰ্চা হৈছে যে আচলতে ৰিয়ান পৰাগে প্লেয়িং ইলেভেনত সুবিধা পাবনে নাপায় কিন্তু যদি কোৱা যায় বৰ্তমান সময়লৈকে প্লেয়িং ইলেভেনৰ তালিকা অহা নাই যদিও আপুনি আশা কৰিব পাৰে যে প্লেয়িং ইলেভেনত আজি ৰিয়ান পৰাগৰ স্থান প্ৰায় নিশ্চিত কিয়নো সূৰ্যকুমাৰ যাদৱ অধিনায়ক অভিষেক শৰ্মা আছে অপেনিং জুটি খেলিবৰ কাৰণে সঞ্জু ছেমছন উইকেট কিপাৰ আছে ৰিংকু সিং আছে হাৰ্দিক পাণ্ডিয়া আছে ৰিয়ান পৰাগ আছে আৰু এই কেইগৰাকী হৈছে ফুল টাইম বেটাৰ বা যিকেইগৰাকী বেটাৰক লৈ যথেষ্ট আশাবাদী আছে টিম ইণ্ডিয়া আৰু ৰিয়ান পৰাগৰ নাম ৰিয়ান পৰাগৰ স্থান এইটো কাৰণে লাভ কৰাটো প্ৰায় নিশ্চিত কিয়নো ৰিয়ান পৰাগে বেটিঙৰ উপৰিও বলিঙৰ ক্ষেত্ৰতো টিম ইণ্ডিয়াক আদি আজি যথেষ্ট সহায় কৰিব পাৰে অন্য এটা যদি চোৱা যায় শিৱম দুবে আছে শিৱম দুবেৰ আচলতে শেহতীয়া যি পাৰফৰ্মেঞ্চ সেই পাৰফৰ্মেঞ্চক লৈ যথেষ্ট প্ৰশ্নৰ সন্মুখীন হৈছে শিৱম দুবে শেহতীয়া জিম্বাবৱেৰ পৰা আৰম্ভ কৰি বাংলাদেশ শ্ৰীলংকা আৰু শ্ৰীলংকা এই যি খেল আছে সেই খেলত শিৱম দুবেৰ পাৰফৰ্মেঞ্চক লৈ যথেষ্ট প্ৰশ্ন উত্থাপন হৈছিল আৰু তাৰ পূৰ্বে যি বিশ্বকাপ হৈছিল বিশ্বকাপতো টি-20 বিশ্বকাপতো শিৱম দুবেৰ পাৰফৰ্মেঞ্চক লৈ অসন্তুষ্ট আছিল অনুৰাগীসকল আৰু হয়তো শিৱম দুবে আজি চান্স পোৱাৰ সম্ভাৱনা আছে অন্য এটা আছে ৱাশ্বিংটন সুন্দৰ এগৰাকী ভাল স্পেনাৰ আৰু লগতে অলৰাউণ্ডাৰ আৰু যদি চোৱা যায় অন্য এগৰাকী হৈছে অৰ্জদীপ সিং এগৰাকী ফাষ্ট বলাৰ আৰু অৰ্জদীপ সিং আজি স্থান নিশ্চিত আৰু শিৱম দুবে হয়তো শিৱম দুবে হয়তো স্থান পোৱাটো চান্স আছে কিয়নো শিৱম দুবে এগৰাকী মেডিয়াম ফাষ্ট বলাৰ আৰু যাৰ বাবে অন্যহাতে আছে হৰ্ষিত ৰাণা আছে এগৰাকী ফাষ্ট বলাৰ হিচাপে
আৰু হৰ্ষিত ৰাণাৰ ঠাইত হয়তো শিৱম দুবে বা শিৱম দুবেৰ পৰিৱৰ্তে হয়তো হৰ্ষিত ৰাণাক হয়তো আজিৰ খেলত খেলোৱাৰ সম্ভাৱনা আছে আমি যদি কবলৈ যোৱা হয় তেন্তে প্লেইং ইলেভেনত থকা খেলুৱৈ তালিকা হয়তো এনে হোৱাৰ সম্ভাৱনা আছে আজিৰ দিনটোত সূৰ্য কুমাৰ যাদৱ অভিষেক শৰ্মা সঞ্জু ছেমছন ৰিংকু সিং হাৰ্দিক পাণ্ডিয়া ৰিয়ান পৰাগ শিৱম দুবে ৱাশ্বিংটন সুন্দৰ অৰ্শদীপ সিং আৰু হয়তো ৱাশ্বিংটন সুন্দৰৰ লগতে ৰবি বিষ্ণয় এইগৰাকীয়ে হয়তো আজি প্লেইং ইলেভেনত চান্স পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বাংলাদেশৰ বিৰুদ্ধে প্ৰথমখন টি টুৱেণ্টি খেলত